নমস্কাৰ, মই জিতুচাঁদ গগৈ। আজি দেওবাৰ, লগতে বতৰটো যথেষ্ট ঠাণ্ডা পৰিছে। ভাবিলেও এটা ধুনীয়া চিকেনৰ ৰেচিপিকে আপোনালোকক বনাই আগবঢ়াম। আপোনালোকে চাই যাব। এনেই মই ঘৰত বনাই থাকোঁ বাৰু, কিন্তু আপোনাৰ ভিডিঅ' বনোৱা নহয়। কিন্তু আজি ভাবিলোঁ যিহেতু বনাইছোৱে, তো আপোনালোকক সৰু সুৰাকৈ দেখাই যাওঁ বোলো কেনেকৈ কি বনাওঁ। আপোনালোকে চাই যাব ভিডিঅ'টো আৰু জনাব কেনেকুৱা হৈছে বনাওঁতে দেই। এয়া বজাৰলৈ ওলাই গ'লোঁ চিকেন আনিবলৈ। তাৰপিছত দাদাজনক ক'লোঁ বোলো ধুনীয়াকৈ চিকেন লেগ পিচ 3টা কাটি দিয়ক। তেওঁ ধুনীয়াকৈ চিকেন লেগ পিচকেইটা কাটি মাজতে কাট কৰি দিছে যাতে ধুনীয়াকৈ সিজে। এয়া আদা নহৰু গুচাই আছোঁ, প্ৰায় অলমষ্ট হ'ল, কমপ্লিট হ'ল আৰু গুচাই। ইয়াৰ পিছত যাম পাকঘৰলৈ, প্ৰথম এইখিনি গুচাই ক্লিয়াৰ কৰি লওঁ, তাৰপিছত দেখাই যাম দেই আপোনালোকক কেনেকৈ কি বনাওঁ। গুচাই থোৱা আদা নহৰুখিনি পিচি ল'লোঁ আৰু গুচাই থোৱা পিঁয়াজকেইটাও কাটি ল'লোঁ ধুনীয়াকৈ। তাৰপাছত কেৰাহীখন গৰম হ'বলৈ দিলোঁ। গৰম হোৱাৰ লগে লগে তাত তেল দিলোঁ। তেল দিয়াৰ পিছত তেলখিনি পগাৰ লগে লগে তাতে আমি ডালচেনি, লং, ইলাচি আৰু তেজপাত দি কিছু লৰাই ল'লোঁ। কাৰণ সেইকেইটা বস্তু অলপ দিলে মানে সোৱাদটো ধুনীয়া হয় আৰু গোন্ধ এটা আহে ধুনীয়া। তাৰপিছত কাটি থোৱা পিঁয়াজখিনি তাতে দিলোঁ। দি পিনে কিছু সময় ব্ৰাউন হোৱালৈকে অকণমান লৰালোঁ। লৰোৱাৰ পাছতে আমি তাত কাটি থোৱা বিলাহীখিনি তাতে দি দিলোঁ, যাতে কিছুমানে কি কৰে বিলাহীখিনি পিছতো দিয়ে, মই কিন্তু আগত দি ভাল পাওঁ মানে, কাৰণ আগত দিলে মানে বিলাহীটো সোনকালে গলি যায়। পিছত দিলেও গলে, কিন্তু মানে কি হয় মানে আপোনাৰ অকণমান কেতিয়াবা গোটা গোটাও হৈ থাকে মানে। তাৰপিছত জলকীয়া 4টা কাটি তাতে দি দিলোঁ। তাৰপিছত ধুই থোৱা চিকেনখিনি ইয়াতে দি দিলোঁ। তাৰপিছত কিছু সময় লৰালোঁ, এনেকৈ 5 মিনিটমান সময় আপোনাৰ ঢাকি থ'ব লাগে। তাৰপিছত আপোনাৰ মানে ল' ফ্লেমত আপুনি ৰাখিব লাগে, কাৰণ তাৰপিছত আমি যিখিনি কাটি থৈছিলোঁ মানে আদা নহৰু পেষ্টখিনি, সেইখিনি আমি ইয়াত দি দিলোঁ। কিছু সময় লৰাই আমাৰ অকণমান নিমখ, হালধি, কাশ্মীৰী চিলি, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ দি মানে সোৱাদৰ কাৰণে আৰু টেষ্টৰ কাৰণে, কাৰণ নিমখটো নিজৰ আন্দাজমতে দিব। কিছুমানে কম খাই ভাল পায়, কিছুমানে বেছি খায়ো ভাল পায়। মই কম খাই ভাল পাওঁ, চ' মই ইমান নিদিওঁ বাৰু, কমকৈ দিছোঁ। বাকী তাৰপিছত আপোনালোকে এনেকৈ লৰাই থাকিব কিছু সময়, তাৰপিছত অলপ ঢাকিব। তাৰপিছত এইটো আপোনাৰ অপশ্যনেল, আপোনালোকে দিবও পাৰে। মই পিঁয়াজ পাত আমাৰ ঘৰত যিহেতু আছিলে, সেইটো অলপ সোৱাদটো বেছি মানে বঢ়াই দিয়ে আৰু এটা ধুনীয়া গোন্ধও আহে, সেইকাৰণে দিলোঁ। তাৰপিছত পানী দি 20 মিনিটমান সময় ঢাকি ৰাখিলোঁ। ঘৰৰ বাৰী ধনিয়া ছিঙিবলৈ আহিলোঁ, কাৰণ ধনিয়া মানে বজাৰৰ পৰা অনা নাই, কাৰণ ঘৰতে যথেষ্ট আমাৰ কৰি থোৱা আছে, খেতি কৰিছে দেউতাই। আৰু আপোনালোকক দেখাই যাম, এইখিনি আমাৰ পালেং আৰু এইপিনে কবি খেতি কৰিছে দেউতাই, আৰু ইয়াতে এইবোৰ ধনিয়া আমাৰ খেতি কৰা হৈছে। মই ইয়াৰ পৰাই ছিঙি লৈ যাওঁ দুডালমান, কাৰণ চিকেনত দিব লাগিব। আৰু আপোনালোকক দেখাম বৰ ধুনীয়াকৈ ওলাইছে ধনিয়াখিনি, দুডালমান ছিঙি লওঁ। প্ৰায় কমপ্লিট হৈ গ'ল চিকেন কাৰী বনাই। এয়া ডিম দম, দাইল, আমি খাম আৰু এতিয়া। চিকেনটো অলপ খাই চাওঁ, লেগ পিচটো বৰ ধুনীয়াকৈ সিজিছে কিন্তু দেই, সিজাটো ধুনীয়াকৈ সিজিছে। আল্টিমেট, ভাল হৈছে। আপোনালোকক লাগিলে ক'ব ৰেচিপিটো কেনেকৈ বনাইছোঁ, কি কৰিছোঁ, মই দি দিম বাৰু। কিন্তু সঁচাকৈ একদম বঢ়িয়া হৈছে, আল্টিমেট হৈছে, আল্টিমেট। ঠিক আছে দিয়ক, মই খাওঁ, পিছত লগ পাম। বাই বাই।